নমস্কাৰ মই দীপাংকৰ ৰয় দীপাংকৰ ব্লগলৈ আপোনালোক সকলোকে মই স্বাগতম জনাইছোঁ আজিৰ এই ব্লগটোত মই আপোনালোকক লৈ যাম 28 নৱেম্বৰ নিশা 8 বজাৰ পৰা সম্প্ৰচাৰ হ'বলগীয়া অসমীয়া ধাৰাবাহিক নিবিৰ মায়া শ্বুটিঙলৈ গতিকে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ হেল্ল' গুড মৰ্ণিং মোৰ ব্ৰেকফাষ্ট কমপ্লিট মোৰ লাগেজ আৰু বেক চাইডে অলপকে চাই আছে কষ্টমখিনি ওলাই আছে সেইখিনি লৈ মই গৈ আছোঁ ৰং চেনেলৰ নিবিৰ মায়াৰ শ্বুটিঙলৈ আজি আমাৰ লোকেশ্যন হ'ল হেণ্ডি কলেজ পাণ বজাৰ আৰু উজান বজাৰ বাকীখিনি মই আপোনালোকক সোনকালে দেখুৱাই আছোঁ আজি আমাৰ আউটডোৰ আৰু ইনডোৰ শ্বুটিং নহয় আউটডোৰত হ'ব সেইকাৰণে আমি আজি গাড়ীৰ ভিতৰত ঠিক এনেকৈ মেকআপ লৈ আছোঁ খুব কষ্ট কৰি কিনে ধুনীয়া কৰি আছে পিছপিনে আমাৰ এডি বহি আছে পৰাণ চিনছবোৰ মিলাই আছে আজি আমাক কিমান কষ্ট দিব পাৰে সেইখিনি সি হিচাপ কৰি আছে এতিয়া তো বাকীখিনি মই আপোনালোকক লাহেকৈ দেখুৱাই থাকোঁ পাৰ্ট মনে মনে ব্লগ বনাই আছোঁ কাৰণ পিছপিনে ডিৰেক্টৰ বহি আছে আমাক স্ক্ৰিপ্ট পঢ়িব দিছে কিন্তু আমি স্ক্ৰিপ্টটো পঢ়ি আছোঁ লগতে আৰু আমি ব্লগো বনাই আছোঁ মোৰ লগত আছে বৈভৱী তাই এইবাৰ নিবিৰ মায়াত নতুনকৈ লঞ্চ হৈ আছে আৰু এজনীটো আপোনালোকে চিনি পায় জয়শ্ৰী আমাৰ নলবাৰীৰ ফেমাছ অভিনেত্ৰী তাই তাত তাত লৈ ব্লগত নকৰিলো পিছত আৰু ইয়াতকৈ বেছি ইয়াত কৈ থাকিব নোৱাৰিম এইখিনি আপোনালোকক দেখুৱাব পাৰিম কাৰণ সঁচাকৈ পিছপিনে ডিৰেক্টৰ বহি আছে আৰু আমাক বহুত কাটি পাৰিম হেল্ল' এতিয়া আমাৰ জাষ্ট লাঞ্চ কমপ্লিট কৰিলোঁ লাঞ্চৰ ভিডিঅ'খিনি আপোনালোকক দেখাব নোৱাৰিলোঁ কাৰণ ঠাইডোখৰ বহুতে এন্ধাৰ আছিলে বাট আমি লাঞ্চ কৰিলোঁ শ্বুটিঙত লাঞ্চ কৰি কিনে এতিয়া আমি আহিছোঁ খুব সুন্দৰ এডোখৰ ঠাই মই ঠাইডোখৰ আপোনালোকক দেখুৱাই দিম আৰু বহুতে চিনি পায় চাগে ঠাইডোখৰ যিমান ইয়াংষ্টাৰ্ছ আছে এইটো এটা আমাৰ গুৱাহাটীৰ খুব ফেমাছ ডেটিং স্পট বেলি ভিউ পইণ্ট চ' ঠাইডোখৰ মই আপোনালোকক দেখুৱাই দিম আৰু মোৰ ব্লগছো চাই থাকিম আহক আমি নামটো কৈ দিয়া বৈভৱী না বৈভৱী বৈভৱীৰ লগত অলপ কথা পাতোঁ বৈভৱীৰ ঘৰ ক'ত ডাঙৰকে কোৱা ডাঙৰকে যোৰহাট ওকে আৰু বৈভৱীৰ কোৱালিফিকেশ্যন ডাঙৰকে তাই জে বি কলেজত পঢ়ি আছে ফাৰ্ষ্ট ছেমত ওকে ভাল আমাৰ গোটেই চেনেলটোৰ পৰা আৰু আমাৰ ভিউৱাৰ্ছৰ পৰা তোমালৈ বহুত শুভেচ্ছা থাকিলে এইবাৰ ৰঙৰ তোমাৰ প্ৰথম ধাৰাবাহিক তুমি লিড কৰি আছা তোমাৰ লগত আছে জুপি বা চন্দনা বা আৰু বহুত ছিনিয়ৰ আৰ্টিষ্ট আছে তোমাৰ কেনেকুৱা লাগিলে কাম কৰি প্ৰমোটোতহে কৰিছোঁ মানে গানটোত খুব ভাল লাগিলে শ্বুট কৰি এতিয়া তোমাৰ লগতে কৰি আছোঁ বহুত ভাল লাগিছে বহুত কথা শিকিব পাইছোঁ বহুত ভয়ো লাগে আচলতে ইমান ডাঙৰ আৰ্টিষ্টৰ লগত আগতে কাম কৰা নাই ইমান দীঘলীয়াকৈ একচুৱেলি কি হ'ল মোৰো মই যেতিয়া ফাৰ্ষ্ট টাইম বৈদেহী কৰিছিলোঁ ৰাজীৱদাৰ লগত ৰাজীৱ বৰঠাকুৰ আমাৰ ডিৰেক্টৰ হয় তাইৰো ডিৰেক্টৰ হয় এইখন তো কথাটো কি হ'ল তেতিয়া ময়ো বহুত ছিনিয়ৰ আৰ্টিষ্ট পাইছিলোঁ চ' মই বহুত শিকিছোঁ বহুতখিনি জানিব পাৰিছোঁ তো আশা কৰোঁ তুমিও সেইখিনি শিকিব পাৰিবা ভালকৈ ধুনীয়াকৈ অভিনয় কৰি যোৱা তোমাৰ যাত্ৰা যাতে আৰু ভাল হওক একদম দীঘলীয়া হওক আমি আকৌ এখন চিৰিয়েল কৰিম এখনৰ পিছত নেকি অ'কে বাই তো শ্বুটিং কা চাই পি ৰাই হম লোক ইয়াত চব এতিয়া টি টাইম চলি আছে এবাৰ দেখাই দিওঁ আপোনালোকক মই চ' ফাইনেলি মোৰ শ্বুটিং অভাৰ হ'ল এণ্ড মই ঘৰ যাব ওলাইছোঁ যদি আপোনালোকে মোৰ ব্লগটো চাই ভাল পাইছে তেনেহ'লে মোৰ চেনেলটোক লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে সেই বেল আইকনটো ক্লিক কৰি দিব এইটো মোৰ ফাৰ্ষ্ট ব্লগ মই যিমানখিনি পাৰোঁ ভাল কৰিবলৈ চেষ্টা কৰিছোঁ যদি আপোনালোকে কিবা বেয়া পাইছে সেইখিনি কথা মোক জনাব বা আপোনালোকে কি চাব খোজে সেইখিনি কথাও মোক জনাব চ' ডেট মই ইন ফিউচাৰ মই আপোনালোকে ভাল পোৱা বস্তু আপলোড কৰিব পাৰোঁ টিল দেন লাভ ইউ অল এণ্ড থেংক ইউ চ' মাছ ফৰ ৱাচিং দীপাংকৰ ব্লগ